25,000 মানুহ আছিল তাৰ পাছত যদি ভূপেন বৰা ডাঙৰীয়াৰ কিবা ডাউট আছে ইলেকচনত দেখা যাব যদি ভূপেন বৰা ডাঙৰীয়া এটো ডাউট আছে ইলেকচনত দেখা যাব আমাৰ সাধাৰণতে আপাৰ অসমত আমি যদি লগাগাঁৱৰ পৰা লয়াৰ অসমত মিটিং কৰোঁ বা আমাৰ এই অঞ্চলবিলাকত মানুহ ডাবল হয় জেনেৰেল নিয়ম আপাৰ অসমত অলপ কম হয় কিন্তু তাতো কালি 25,000-30,000 মানুহ আছিলে আৰু এই বতৰ আমিতো গেলা বতৰ বুলি কওঁ আমাৰ এনেকুৱা বতৰত যদি 25,000 মানুহ আছিল খুব ভাল লক্ষণ চাৰে দুটা চাৰিটা মানুহ উঠি যায় মিটিঙৰ পৰা সেইটোকে লৈ যদি ভূপেন বৰা ডাঙৰীয়া আত্মসন্তুষ্টি লাভ কৰিছে ইলেকশ্যনত ভূপেন বৰা ডাঙৰীয়াক দেখা যাব ভূপেন বৰা ডাঙৰীয়া ইলেকশ্যনত আপুনি কিমান ভোটত জিকে আমি কিমান ভোটত জিকো এই হিচাপবিলাক ইলেকশ্যনৰ আগত কৰি দিম দেখাই দিওঁ 25,000 মানুহ আছিলে তাতে 25,000 মানুহ আছিলে তাৰ পাছত যদি ভূপেন বৰা ডাঙৰীয়াৰ কিবা ডাউট আছে ইলেকশ্যনত দেখা যাব যদি ভূপেন বৰা ডাঙৰীয়া এইটো ডাউট আছে ইলেকশ্যনতো দেখা যাবই আমাৰ সাধাৰণতে আপাৰ অসমত আমি যদি লগাগাঁৱৰ পৰা লয়াৰ অসমত মিটিং কৰোঁ বা আমাৰ এই অঞ্চলবিলাকত মানুহ ডাবল হয় জেনেৰেল নিয়ম আপাৰ অসমত অলপ কম হয় কিন্তু তাতো কালি 25,000-30,000 মানুহ আছিলে আৰু এই বতৰ আমিতো গেলা বতৰ বুলি কওঁ আমাৰ এনেকুৱা বতৰত যদি 25,000 মানুহ আছিল খুব ভাল লক্ষণ চাৰে দুটা চাৰিটা মানুহ উঠি যায় মিটিঙৰ পৰা সেইটোকে লৈ যদি ভূপেন বৰা ডাঙৰীয়া আত্মসন্তুষ্টি লাভ কৰিছে ইলেকশ্যনত ভূপেন বৰা ডাঙৰীয়াক দেখা যাব ভূপেন বৰা ডাঙৰীয়া ইলেকশ্যনত আপুনি কিমান ভোটত জিকে আমি কিমান ভোটত জিকো এই হিচাপবিলাক ইলেকশ্যনৰ আগত কৰি দিম দেখাই দিওঁ 25,000 মানুহ আছিলে তাতে 25,000 মানুহ আছিলে তাৰ পাছত যদি ভূপেন বৰা ডাঙৰীয়াৰ কিবা ডাউট আছে ইলেকশ্যনত দেখা যাব যদি ভূপেন বৰা ডাঙৰীয়া এইটো ডাউট আছে ইলেকশ্যনতো দেখা যাবই আমাৰ সাধাৰণতে আপাৰ অসমত আমি যদি লগাগাঁৱৰ পৰা লয়াৰ অসমত মিটিং কৰোঁ বা আমাৰ এই অঞ্চলবিলাকত মানুহ ডাবল হয় জেনেৰেল নিয়ম আপাৰ অসমত অলপ কম হয় কিন্তু তাতো কালি 25,000-30,000 মানুহ আছিলে আৰু এই বতৰ আমিতো গেলা বতৰ বুলি কওঁ আমাৰ এনেকুৱা বতৰত যদি 25,000 মানুহ আছিল খুব ভাল লক্ষণ চাৰে দুটা চাৰিটা মানুহ উঠি যায় মিটিঙৰ পৰা সেইটোকে লৈ যদি ভূপেন বৰা ডাঙৰীয়া আত্মসন্তুষ্টি লাভ কৰিছে ইলেকশ্যনত ভূপেন বৰা ডাঙৰীয়াক দেখা যাব ভূপেন বৰা ডাঙৰীয়া ইলেকশ্যনত আপুনি কিমান ভোটত জিকে আমি কিমান ভোটত জিকো এই হিচাপবিলাক ইলেকশ্যনৰ আগত কৰি দিম।